Rajiv Bhawanot Arbinda Rajkhowa. Alpha Sabhapati Arbinda Rajkhowar kotha koisu. আৰু অৰবিন্দ ৰাজখোৱা ৰাজীৱ ভৱনত কিয় আহিল সেইখিনি প্ৰসংগ আনিম কিছু সময়ৰ পাছত কিন্তু তাৰ পূৰ্বে জনাই থব বিচাৰিছো আন এটা কথা যেতিয়া 25 অক্টোবৰত কাজিৰঙাত হদল বুলি লগ হৈছিল আলফাৰ বহু কেইগৰাকী নেতা বহু সংখ্যক লোকে তাত অংশগ্ৰহণ কৰিছিল আলফাৰ আৰু তাত আলফাৰ তৃণমূলৰ সদস্যৰ পৰা একেবাৰে ওপৰৰ পৰ্যায়ৰ সদস্য বা নেতালৈকে উপস্থিত আছিল তাতেই সিদ্ধান্ত লোৱা হৈছিল যে ভারত সরকারের হতে যে চুক্তি আছে সেই চুক্তির স্বাক্ষর হলেই আলফা ভঙ্গ হব আর কোনো ধরনের আলফা সংগঠন হিসাবে না থাকে বলে তেওঁলোকে উল্লেখ করেছিল আর লগতে কৈছিল যে এতিয়া আমার অল্প ভাগর লাগিছে জিরণি লব বিচাৰিছো অরবিন্দ রাজখোৱাই সেই কথাটো কৈছিল অরবিন্দ রাজখোৱাই সাংবাদিকৰ সন্মুখত কৈছিল যে মোৰ অল্প ভাগর লাগিছে মই অল্প জিরণি লব বিচাৰো সেই কথাটো কোৱার মাত্র পাঁচ দিনের পাছতে অরবিন্দ রাজখোৱা রাজীৱ ভৱনত উপস্থিত হল Rajiv Bhawanot উপস্থিত হোৱাৰ তেওঁ দৃশ্য দেখিবলৈ পোৱা গ'ল লগে লগে সাংবাদিকে তেওঁ কাক চাপিল সাংবাদিকে তেওঁ সুধিলে যে আপুনি Rajiv Bhawanot আহিছে যে তেতিয়া তেওঁ ক'লে হয় মই Rajiv Bhawanot আহিছো মানে আপুনি কংগ্ৰেছত যোগদান কৰাৰ কিবা পৰিকল্পনা কৰিছে নেকি নাই তেনেকুৱা একো পৰিকল্পনা নাই মই আঞ্চলিকতাবাদকহে বিশ্বাস কৰোঁ আঞ্চলিক শক্তিকহে মই বিশ্বাস কৰোঁ বুলি তেওঁ উল্লেখ কৰিছিল লগে লগে সাংবাদিকে পুনৰ সুধিলে যদি আঞ্চলিকতাবাদক বিশ্বাস কৰে আজি Rajiv Bhawanot কিয় আহিছে তেওঁ ক'লে যে শৰত বৰকটকীৰ অন্তিম যাত্ৰাত তেওঁ শ্ৰদ্ধাঞ্জলি দিবলৈহে উপস্থিত হৈছে শৰত বৰকটকী হ'ল আমি সৰুৰ পৰা পোৱা আমাৰ ঘৰৰ ওচৰৰ মানুহ আমাৰ জ্যেষ্ঠ হয় আমাৰ গোটেই বন্ধুবিলাকৰ তেখেত শিক্ষক হয় আৰু অসমৰ কাৰণে ৰাজনীতি কৰি থকাটো তেখেতৰ হয় আৰু ৰাজনীতি কৰি থকা সময়তো কংগ্ৰেছক আলফাই কংগ্ৰেছক মাৰি থকা সময়তো আলফাৰ প্ৰতি আলফাক মৰম চেনেহ দি থকা এজন ৰাজনীতিক হয় সেই কথাটো মই আজি ইয়াতে আন্তৰিকতাৰ সৈতে মই শ্ৰদ্ধা জনাবলৈ সেইটো কাৰণতে আহিছোঁ আৰু ইয়াত মই যিহেতু নেকি মেডিকেল গৈ নাপালোগৈ ঘৰো গৈ মই নাপাওঁগৈ মই ইয়াতে আছিলোঁ সেইটো কাৰণতে ইয়াতে আহি তেখেতক মই শেষ শ্ৰদ্ধাঞ্জলি দিবলৈ বুলি আহিলোঁ আৰু স্বাভাৱিকতেই তেওঁৰ এইখিনি বক্তব্য মানি ল'ব পাৰি কিন্তু ভূপেন বৰাৰ সৈতে শৰত বৰকটকীৰ অন্তিম যাত্ৰাত অংশ ল'বলৈ গৈ বা তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ গৈ ভূপেন বৰাৰ সৈতে প্ৰায় ডেৰ ঘণ্টা ধৰি আলোচনাত বহিল অৰবিন্দ ৰাজখোৱা স্বাভাৱিকতে এই ডেৰ ঘণ্টাৰ বৈঠকে কি সূচাইছে যি সময়ত আলফা নেতাসকলে উল্লেখ কৰিছিল যে আমি কোনো ৰাজনৈতিক দলত গোট হিচাপে যোগদান নকৰোঁগৈ আমাৰ কোনো ইচ্ছা নাই কোনো ৰাজনৈতিক দলত যোগদান কৰাৰ আমাৰ সংগঠন ভংগ হ'ব আৰু সংগঠন ভংগ হোৱাৰ পাছত আমি ঘোৰাঘুৰি যাম আমি নিজৰ ব্যৱসায় কৰিম আন কাম কৰিম বেলেগ সামাজিক হয়তো কাম কৰিম কিন্তু কোনো ৰাজনৈতিক দলত আমি সদল বোলে যোগদান নকৰোঁ মানে গোট হিচাপে যোগদান নকৰোঁ বুলি কাজিৰঙাতেই আলফা নেতাসকলে ঘোষণা কৰিছিল আৰু সেই আলফা নেতাসকলৰ ভিতৰত অন্যতম যিগৰাকী সভাপতি অৰবিন্দ ৰাজখোৱা তেওঁ আহি Rajiv Bhawan পালেহি ঠিকে আছে বাৰু তেওঁ কৈছে শৰত বৰকটকীৰ অন্তিম যাত্ৰাত অংশ ল'বলৈ তেওঁ আহিছে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আহিছে কাৰণ তেওঁ আঞ্চলিকতাবাদকহে বিশ্বাস কৰে কিন্তু কংগ্ৰেছ দলত তেওঁ অহা কোনো প্ৰশ্ন থাকিব নোৱাৰে বুলি তেওঁ আকাৰ ইংগিতে বুজায়ো দিলে কিন্তু ভূপেন বৰাৰ সৈতে ডেৰ ঘণ্টা সময় কি আলোচনা কৰিলে আলোচনা কালত কি কি বিষয় উত্থাপন হ'ল কোনো এজন মৃতকৰ অন্তিম শ্ৰদ্ধাঞ্জলিত অংশ ল'বলৈ গৈ ডেৰ ঘণ্টা কেৱল এজন নেতাৰ সৈতে বিশেষ বৈঠক আৰু সেই বৈঠকে যথেষ্ট তাৎপৰ্য বহন কৰিছে অৰবিন্দ ৰাজখোৱাই যদিও কৈছে যে তেওঁ কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰাৰ কথা ভবা নাই কিন্তু ভূপেন বৰাৰ কথা বা ভূপেন বৰাৰ সৈতে এই আলোচনাই বিশেষ ইংগিত বহনো কৰিছে আপোনালোকে এই ক্ষেত্ৰত কি কয় মতামতবোৰ আগবঢ়াব পাৰে ধন্যবাদ